Hello friends, kene ase okolu? Moi Dibrugarh ahi pai golu hi. Aru Dibrugarh ati moto kole maina hai thaki aile. Maina butu. Mai geita. Bindo logo rahibo. Aha hombare. Ya kole kole aru mot. Kole kole mot ite ki ko korimo. Bhat pani kole kole banai khabo lebo ki khao. Take resambo logo. Aru sab room entom khali. Room bilak sok. Yes. Hey, what's up? Kuno nae? Ma kole? Sauk? Kuno nae what? Ya kole kole? Ha? Ten filia sa kole kole? কি নাম আপোনালোকে দেখাম মই কলে কলে মোৰ ফ্ৰন্ট কেমেৰাটো বৰটা ভাল নহয় পুৰণা হল যে তো OnePlus 6 মডেলটো বেক কেমেৰাটো বৰ ভালেই ফোনটো বৰটা ভাল নহয় মার্কেটৰ পৰা দিবঠিয়া তুমি হেডপাট কিবা কিবা আছে চাওলো কি কি আছে ফ্ৰিজতে উলিয়াই কি বনাব পাৰি এহা খাম আৰু এখন একে বনাই অ বেছি বিশেষ ৰান্ধিন থাকো আৰু ভাত এখন একে বাদি এখন বনাম হৈ যাব Dinner duta bola pa duty thoka pa pa lora lora kia hi kene fido te postu bilak thoi golu ek pat kini tia ulia esa ki kia hi leno ini kai bek tu tia itu kute tu ulia eno kusa o bakti kena ki kui rumai ase o jika kai kha bolai bodi ekho nege বাকি বিলাক তো এখনে খাব নোৱাৰি ডাংগুটি কিনো এখন একে খাম পটল পটল নহ'ব পটল খাই একে ভাল লাগে এই আপেল আৰু আম এটা এইকেইটা দিনত খাব লাগিব আজি জিকাকে খাম তেন্তে কুকাৰ সৰুটোৱে লৈছোঁ এই মেলামাটি চিপ চাউল আধা টেমা লৈছোঁ মোৰ কাৰণে হৈ যাব থাকি যাব চাগে এই আধা টেমা ধুই লওঁ প্ৰথমে চাউল ধোৱা হৈ গ'ল এতিয়া ফিল্টাৰ পানী অলপ দি দিম চাউল কিনোতে ফিল্টাৰটো আহি কেনে ধুলোহি আজি মই নতুনকৈ পানী ভৰালোহি সেইকাৰণে বেছি জমা হোৱা নাই পানী চফা কৰিলোঁ ফিল্টাৰটো আজি পানী বেছি দিয়া নাই চাই লওঁ জোখটো হৈ যাব চাগে দেখাম বাৰু ভাতখিনি কেনেকুৱা হ'ল বনোৱাৰ পিছত ঠিক আছে এইটো ভাত পাতি দিওঁ তেন্তে ভাতখিনি পাতি দিলোঁ এতিয়া জিকাকেইটা কাটি লওঁ লগত আলু দুটা দি দিলে হৈ যাব চাগে অলপ জোলকৈ কৰিম আৰু বেছি পনীয়াও নকৰোঁ আৰু খাব পৰাকৈ বেছি পনীয়াও ভাল নালাগে যে জিকা দুটা লৈছোঁ আলু এটাই লৈছোঁ বেছি হ'লে ভাল নালাগে এটা লৈ হ'ব পিঁয়াজ আৰু কিবা টকা হ'লে কাটি লওঁ আৰু এতিয়া জিকাকেইটা কাটি লওঁ চুলি কিবা হৈ আছে জিকাত বাকলিতে বহুত যায়গৈ নাকে জিকাত মাইলে
ঠিক আছে ঠিক আছে ল দেখলে যাও না ভিডিও দিলে যাও বহুত ঠিক আছে গুছো হল দুই মিলি ললো কে কাটিল মলিয়ার গাইরা আছে দুনিয়া মাগেটা বজাও ইপাৰ তল বজা বুলি কয় এই মাগেটা ইপাৰ বজা তল বজা নহয় আৰু এটা মাগেটা মন্দিৰ এটা চৰ্প হয় বজা পুৰ মন্দিৰ জিকা কটা হৈ গ'ল আলুটো কাটি ললোঁ এনেকৈ পানীত অকণমান তিয়াই থৈছোঁ নহ'লে ৰঙচুৱা হৈ যায় ৰচুন কেইফুটামান লৈছোঁ এইখিনি অলপ খুন্দি ল'ম পিঁয়াজটো কটা হৈ গ'ল ৰচুনকেইটা খুন্দিম বাৰু তাৰ আগতে এই বাকলিখিনি পেলাই লওঁ ডাষ্টবিনত জলকীয়া যদি ফ্ৰিজত কেনেবাকৈ এটামান পাওঁ দি দিম আৰু চাওঁ আছে নে নাই জলকীয়া জলকীয়া পলিথিন নে নাই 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 নেমু হেয়াত নাই তোৰ শুনি অনা নহ'লে বাৰু জলকীয়া খালি নাই কঁঠাল গুটি কেইটামানহে আছে জলকীয়া নাই হ'ব নিদিওঁ জলকীয়া ভাতখিনি কেনেকুৱা হ'ল চাই লওঁ বলকচোন দিব পাৰিম নে এনেকৈ পূৰা ধোঁৱা লাগি কেমেৰাটো মানে ভাপটো আহি গৈছে এনেকৈ দেখাই দিছোঁ পূৰা ভাপ লাগি গৈছে কেমেৰাত ধুনীয়া আছে পিছত বাঢ়ি কেনে দেখাম এনেকুৱা হ'লেই ভাল লাগে বেপীয়া হ'লে খাব মানে যায় ফ্লাইট হ'লেও বেয়া লাগে বেছি ভালেই আছে সৰু কেৰাহীখনে লৈছোঁ অকলশৰীয়া যে তেল অকণমান দি লওঁ গৰম হৈ গ'ল কেৰাহী তেল বেছি নিদিওঁ অলপে দিম হৈ যাব অকণমান পনীয়া কৰিম যে তেল বেছি নিদিলেও হয় সেইকাৰণে ইয়াৰ পাঁচফোৰণ কেইটামানো দিম লগত পাঁচফোৰণ দিলে ভাল লাগে বেছি নাই আনিব লাগিব কেইটামান আছেগৈ পাঁচফোৰণ খাই থকা হয় যে তেল গৰম হৈ গৈছে এতিয়া পাঁচফোৰণকেইটা অকণমান ভাজি লওঁ প্ৰথমে বনোৱা হৈছে নাই নাজানো আৰু দি গৈছোঁ আৰু ফালৰ পৰা কিবা কিবি এই পিঁয়াজ ৰচুনখিনি দি দিছোঁ অকলে অকলে বনাই বনাই কেমেৰা কৰিবলৈ বৰ দিগদাৰ হয় তেখেতে চেষ্টা কৰিছোঁ আৰু মেইনটেইন কৰিবলৈ জিকা ভাজিখন বনাই লওঁ তেন্তে তাৰপিছত বনাই হোৱাৰ পিছতে দেখাম আৰু এনেকৈ ভিডিঅ' কৰি দিবলৈ দিগদাৰ হৈছে ঠিক আছে বনাই লওঁ ভাতখিনি ধুনীয়া হৈছে আজি পানী জোখৰে হ'ল বাৰু এতিয়া উখনিয়াই দিওঁ গৰম হৈ থাকোঁতে নহ'লে টাই থৈ গ'ল ভাতখিনি খাবলৈ বেয়া হয় এনেই ভাজিখনৰ ৰংটো দেখাত কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰিবচোন জানিছোঁ নে বনাব জিকা আলু জোল বুলি ক'ম আৰু অকলশৰীয়া অকলশৰীয়াকৈ থাকি বনাইছোঁ এই পানী দি দিব লাগিব পানী গৰম কৰা আছে ইয়াত ৰাখি দিছোঁ নিয়ন্ত্ৰণৰ এইটো তাৰপিছত অকণমান পিছত দিম এই ভাত আৰু ভাজিকণ বনাওঁতে গৰম উঠি গৈছে মহিলাসকলেতো এইবিলাক লাগিয়ে থাকে প্ৰায় তেওঁলোকৰতো বহুত গৰম ভাগৰ লাগে থাকে দি পানী গিলাচ খাই লওঁ ভাত খোৱাৰ আগতে ভাত খা খোৱাৰ টাইমত পানী বৰকৈ খোৱাও ভাল নহয় ভাত খোৱাৰ আগত বা ভাত খোৱাৰ পিছত খাব লাগে পানীটো
ada kan teman aku baru ada kan teman aku baru ada kan tapi sudah tenang kalau tani besi dia naik apa dulu ya aku mau tes kau itu boleh bu kan baiknya kita mana hijilo nimok tu kan main dia nimok tu kan mau pasti hal ke perfect ke dibu nol tahun ya kayak orang sama tes kau itu ni deh puna ni deh tes kau boleh sih kamu kiko palno mulai kan alu itu kok alu ini sih aku kau mana baki nimok si deh Ali perfect ni sih. Kau mana ni lo? Jika jual hokol, dia bahat pani baik khayal lo angkun kalle. Okol okol kini kau ini. Bahat berapa hokol? Ni kalle bahagiu. Dekat tu dunia hece. Ya nize bukan nize khayat ya kini number dim. Apun kau dekhiye kok kini kau hece. Dekhiye, mana bahagian number tu dibawa. Kiman number pasu dah habitat. Pani glass loe lo su, potke doga hoide. Bahat lagi le asa baru. Aro, lagi le lom, nahula taki baru. Tiga sa khai lo tente. Asih re video tu, bahat hato teh morning mai su, khai lo tente. Bye bye. Baru-baru aku kalau kini video tu main bos tu dah kalah thayu sese itu dah kalah disuruh last tu kini main video tu main bos tu kini. Ini kini bahar lop thayu kul ni ada thoi dulu table musibah sese, level guest tu musibah sese, sofa tu sese bos tu pelu musidin. Aduh main bos tu tu aji hol ini kini table ini bodiah. Dengi sese, apalah kalau iman kaya kah ini betul lah. Kau ini, ini kini thui lor. Tiga sese dente video aji mande hamoni mai sese. Ya di sana asal tu siapa kaya lagi, dan dia kalau kau jenalu, berat sih.